সাও মোৰ ৰেচিপিটো দেখাত কিমান ধুনিয়া লাগিছে খাও খাও লাগিছে ইয়াত মই পালেং আৰু ডিমা সকলোৱে বনাই খাইছে কিন্তু মই আজি ইয়াতে এনেকুৱা দুটা বস্তু দিছো যিটো বস্তুৰ কাৰণে ইয়াৰ টেষ্টটো দুগুণে বাঢ়ি গৈছে আপোনালোকে প্ৰথমৰ পৰা শেষলৈ চাব এতিয়া আহক মই ৰেচিপিটো ষ্টাৰ্ট কৰোঁ মই পালেংখিনি এইটো ঘৰৰে পালেং মোৰ বাৰীৰ পালেং মই এতিয়া এইখিনি ভালকৈ ধুই ল'ম এতিয়া চাওক মোৰ পানীখিনি গৰম হৈ গৈছে এতিয়া মই ইয়াতে পালেং শাকখিনি ইয়াতে অলপমান মই অকণমান উতলাই ল'ম চাওক এতিয়া চাওক মোৰ এইখিনি হৈ গৈছে অলপ অলপ উতলাই আহি আছে তেতিয়াই মই নমাই দিম ইমান মোৰ সিজিব নালাগে অকল ভাপত দি লোৱা যেন যেনেকুৱা ভাপত দি লওঁ তেনেকুৱা ভাপত দি লৈছোঁ এতিয়া এইখিনি মই নমাই ল'ম এতিয়া এইখিনি মই মিক্সিত পিচি ল'ম ঠাণ্ডা হৈ গৈছে আহক মই পিচি লওঁ এতিয়া চাওক মই ডিমাকেইটা এনেকৈ ফুটা কৰি ল'ম মই ডিমাকেইটা অলপমান ভাজি ল'ম এতিয়া চাওক মোৰ তেলখিনি গৰম হৈছে মই অকণমান এতিয়া হালধি দি ল'ম হালধি মই দি ডিমাকেইটা মই ভাজি ল'ম চাওক এইখিনি তেলতে মই আৰু অলপমান তেল দি দিম চাওক মই তিনিটা ডিমা দি ৰান্ধিম বেছি তেল নিদিও মই চাওক আপোনালোকে চাই থাকিব প্ৰথমৰ পৰা শেষলৈ চাই থাকিব মই কি দিওঁ এনেকুৱা এটা বস্তু দিম চাব এতিয়া তৰকাৰীখনত এনেকুৱা এটা বস্তু দিম যিটো বস্তু কোনো কেতিয়াও দিয়া নাই মই এইবাৰ প্ৰথম দিম চাব কি দিওঁ চাই থাকিব প্ৰথমৰ পৰা শেষলৈ চাই থাকিব এতিয়া মই ইয়াতে আদা নহৰু পেষ্ট দিম এটা জ্বলা দিছোঁ এইখিনি মই ভাজি ল'ম অলপমান নহৰুৰ গুণটো যাতে গুচি যায় তেনেকৈ কৰি ভাজিম চাওক এটা সৰু বিলাহী লৈছোঁ আন্দাজ মতে নিমখ দিম আন্দাজ মতে দিব নিমখটো এতিয়া চাওক মোৰ বিলাহীখিনি মজি গৈছে মই এতিয়া পালেংখিনি দি দিলোঁ 1/4 টিস্পুন চফৰ পাউডাৰ দিম ধনিয়া পাউডাৰ দিলোঁ হাফ টিস্পুন ধনিয়া পাউডাৰ দিছোঁ পালেং শাকত এনেকৈ বনালে অলপ চফৰ পাউডাৰ দি চাব খুব টেষ্ট হয় খাওঁতে এতিয়া মই এইখিনি অকণমান হ'ব দিম অকণমান পানী দি ডিমাৰ কুহুমটো পেষ্ট বনাই লৈছোঁ চাওক চাব পালে কেনেকুৱা টেষ্টি হয় চাব এইটো চাওক মই ইয়াতে দি দিলোঁ এতিয়া চাব কেনেকুৱা টেষ্টি হয় ডিমাৰ কুহুম আধা ভাঙি এনেকৈ দি দিব মই যেনেকৈ দিলোঁ তেনেকৈ দি দিব চাব কেনেকুৱা টেষ্ট হ'ব এতিয়া ইয়াতে মই এটা বস্তু দিয়া নাই চাওক জ্বলাৰ গুড়ি দিয়া নাই মই জ্বলাৰ গুড়ি নিদিওঁ যিহেতু মই ঘৰতে খাম আমি জ্বলাৰ গুড়ি ইমান নাখাওঁ যদি আপোনালোকে কেতিয়াবা আলহীৰ কাৰণে বা ৰেষ্টুৰেণ্টত বনাব বিচাৰে তেতিয়াহ'লে কিন্তু জ্বলাৰ গুড়িটো দিব এতিয়া মই ডিমাকেইটা ইয়াতে দি দিম জুইকুৰা কমাই অকণমান জুইকুৰা কমাই দিলোঁ ঢাকন মাৰি দিলোঁ 2 মিনিট হ'ব দিম ইয়াত চাওক মই অলপমান ব্লেক পেপাৰ দিলোঁ যিহেতু মই জ্বলাৰ গুড়ি দিয়া নাই সেইকাৰণে অলপ ব্লেক পেপাৰ দিলোঁ এতিয়া মোৰ হৈ গ'ল চাওক মই এতিয়া নমাই থওঁ আহক মই পৰিৱেশন কৰোঁ চাওক মোৰ ৰেচিপিটো ৰেডি এনেকুৱা ৰেচিপি আপোনালোকে কিজানি কোনো দিনে দেখা নাই বা কোনো দিনে খোৱা নাই পালেক পনীৰ পালেক ডিমা চবেই খাইছে কিন্তু মই যেনেকুৱা প্ৰচেছত বনাইছোঁ তেনেকুৱা প্ৰচেছত সম্ভৱ কোনো বনোৱা নাই ডিমা দিছোঁ কিন্তু তাতো ডিমা দিছোঁ
গেৰেভিটো টু ডিমা আছে গটিকে সাউ আপোনালোকে প্ৰথমৰ পৰা হেখলে নিশ্চয় চাইছে মোৰ ৰেচিপিটো যদি ভাল লাগিছে লাইক এটা কৰি দিব লগতে সাবস্ক্রাইবো কৰিব বেল বুটামটো টিপি দিব অল টিপি দিব তেতিয়া মোৰ আহিবলগীয়া ভিডিঅ বিলাক আপোনালোকে পাই থাকিব থ্যাংক ইউ